Namaskar, আপোনালোক সকলোকে আমাৰ YouTube চেনেল কাছিয়লিলৈ স্বাগতম জনালো আপোনালোকৰ বহুতে মোক কৈ আছিলে মেথছৰ লাভ লুকসানৰ অংকখিনি কৰাই দিব লাগে আজি আমি লৈ আহিছো লাভ লুকসানৰ অংক তেতিয়া হলে আহকচোন আজিৰ ভিডিঅটো আৰম্ভ কৰো আৰু ভিডিঅটো সম্পূৰ্ণৰূপে চাব বুলি আশা কৰিলো আমি প্রথমতে লাভ লুকসানৰ অংক কৰিবলে হলে কিছুমান ইম্পৰটেন্ট কথা জানিব লাগিব এই কথাখিনি আপোনালোকে জানিলেহে অংক লাভ লুকসানৰ কৰিব পাৰিব লাভ লুকসানৰ অংকত দুটা বস্তু জড়িত হৈ থাকে সেইকেইটা হৈছে কিনা দাম আৰু বেচা দাম প্ৰথম পইণ্টটো হৈছে কিনা দামতকৈ বেচা দাম যদি বেছি হয় তেতিয়া লাভ হ'ব যদি বস্তুটো আমি 5 টকাত কিনি আনিছোঁ আৰু বেচুতে যদি আমি 10 টকাত বেচিছোঁ সেইটো কি হ'ব আমাৰ লাভ হ'ব নেক্সটটো আছে কিনা দামতকৈ বেচা দাম কম হলে লোকসান হয় আপুনি যদি 10 টকাত কিবা এটা বস্তু কিনি আনিছে আৰু আপুনি যদি 7 টকাত বেচিছে তেতিয়া আপোনাৰ কি হৈছে লোকসান হৈছে সেইবাবে কোনো এটা বস্তুৰ লাভ উলিয়াবলৈ হলে বেচা দাম মাইনাস কিনা দাম কৰিব লাগিব ঠিক তেনেদৰে লোকসানটো উলিয়াবলৈ হলে কিনা দামৰ পৰা বেচা দামটো মাইনাস কৰিব লাগিব আৰু বেচা দাম উলিয়াবলৈ হলে কি কৰিব লাগিব কোনো এটা বস্তুৰ যেতিয়া আমি বেচা দামটো উলিয়াব লাগিব যদি লাভ হয় কিনা দামটোৰ লগত যদি লাভটো যোগ কৰি দিওঁ তেতিয়াহ'লে বেচা দামটো ওলাব আৰু যদি বস্তুটোৰ লোকচান হৈছে তেতিয়া কি কৰিব লাগিব কিনা দামটোৰ লগত লোকচানটো মাইনাস কৰি দিলে বেচা দামটো ওলাই যাব এতিয়া কিনা দামটো উলিয়াবলৈ হলে কি কৰিব লাগিব আমি বস্তুটো যিটো দামত বেচিম বেচা দামৰ লগত যিটো বস্তু লাভ হয় লাভটো যোগ কৰি দিলে ওলাই যাব আৰু যদি লোকচান হয় তেতিয়া বেচা দামটোৰ লগত প্লাছ লোকচান কৰি দিলে ওলাই যাব এতিয়া আমি কুৱেশ্যনৰ মাজলৈ আগবাঢ়িছোঁ কুৱেশ্যনটোত আছে এজন বেপাৰীয়ে এটা ৰিফ্ৰিজৰেটৰ 9500 টকাত কিনি আনি 10400 টকাত বিক্ৰী কৰিলে তেওঁ কিমান টকা লাভ হ'ল প্ৰশ্নটোত একেবাৰে সিম্পলকৈ দিয়া আছে একেবাৰে সহজ 9500 টকাত কিনি আনিলে আৰু 1400 টকাত বিক্ৰী কৰিলে যিহেতু কিনা দামটো কম আছে আৰু বেচা দামটো বেছি আছে এতিয়া যিহেতু বেপাৰীজনৰ লাভ হৈছে সেই লাভটো কেইটকা হ'ল আমি উলিয়াব লাগে আমি আগতে কৈ আহিছোঁ যে লাভ উলিয়াবলৈ হ'লে কি কৰিব লাগিব বেচা দাম মাইনাছ কিনা দাম আমি প্ৰথমতে লিখি ল'লোঁ বেচা দাম সমান 10400 টকা কিনা দামটো কিমান আছিলে 9500 টকা এই দুয়োটা যদি আমি বিয়োগ কৰি দিওঁ ইকুৱেল কিমান হ'ব 900 অৰ্থাৎ 900 টকা তেওঁ লাভ পালে এতিয়া আমি শতকৰা হাৰ উলিয়াবলৈ হ'লে কেনেকৈ কৰিব লাগিব চাব লাভৰ শতকৰা হাৰ উলিয়াবলৈ হ'লে কি কৰিম আমি লাভ হৰণ কিনা দাম ইনটু 100% কৰি দিলে আমি লাভৰ শতকৰা হাৰটো উলিয়াব পাৰিম তেনেদৰে লোকচানৰ শতকৰা হাৰটো কেনেকৈ উলিয়াম লোকচান হৰণ কিনা দাম ইনটু 100% লোকচানক যদি আমি কিনা দামেৰে হৰণ কৰোঁ আৰু ইনটু 100% কৰোঁ তেতিয়া লোকচানৰ শতকৰা হাৰটো উলিয়াব পাৰিম লাভ লোকচানৰ শতকৰা হাৰ সদায় কিনা দামৰ ওপৰত নিৰ্ভৰশীল এই কথাটো মনত ৰাখিব নেক্সট কুৱেশ্যনটো হৈছে এজন ব্যক্তিয়ে 400 টকাত এটা মোবাইল কিনি 500 টকাত বিক্ৰী কৰিলে তেখেতৰ কিমান শতাংশ লাভ হ'ল প্ৰশ্নটোত আমাক কৈছে এজন ব্যক্তিয়ে 400 টকাত কিনা মোবাইলটো 500 টকাত বিক্ৰী কৰিলে এতিয়া তেওঁ কিমান শতাংশ লাভ হ'ল আমি যদি এনে চাবলৈ যাওঁ 100 টকা লাভ হৈছে এতিয়া আমি শতাংশত কেনেকৈ উলিয়াই সেইটো উলিয়াম আমি প্ৰথমতে লিখি ল'লোঁ কিনা দাম সমান কিমান আছিলে 400 টকা লিখি ল'লোঁ বেচা দাম কিমান আছিলে 500 টকা এতিয়া লাভ কিমান হ'ল উলিয়াই ল'লোঁ 100 টকা এতিয়া লাভক শতাংশলৈ নিবলৈ কেনেকৈ কৰিম ফৰ্মুলাটো আছিলে লাভৰ শতাংশ ইকুৱেল লাভ ডিভাইডেড বাই কিনা দাম ইনটু 100 এতিয়া লাভটো কিমান আছিলে আমাৰ 100 আৰু কিনা দামটো কিমান আছিলে 400 ইনটু 100 এতিয়া আমি গোটেইকেইটা কটাকটি কৰিব লাগিব 100ৰ শূন্য দুটা আৰু 400ৰ শূন্য দুটা কটাকটি কৰি দিলোঁ তাৰপাছত এইকেইটা কটাকটি কৰি পালোঁ 25 পালোঁ এতিয়া আমি গম পালোঁ যে লাভৰ শতাংশটো হৈছে 25% গতিকে আমি এতিয়া গম পালোঁ ব্যক্তিজনে 25% লাভত মোবাইলটো বেচিছিল
নেক্সট কুৱেশ্যনটো হৈছে, এজন ব্যক্তিয়ে 500 টকাত এখন কিতাপ কিনি 400 টকাত বিক্ৰী কৰিলে, তেওঁ কিমান শতাংশ লোকচান হ'ল? এইটো দেখা দেখিকৈ ওলাই আছে, তেওঁ 500 টকাত কিনিলে 400 টকাত বিক্ৰী কৰিলে, তেওঁ 100 টকা লোকচান হ'ল। এতিয়া আমি শতাংশত অংকটো কৰি উলিয়াব লাগে। আমি প্ৰথমতে লিখি ল'লোঁ, কিনা দাম সমান 500 টকা, বেচা দাম সমান 400 টকা, লোকচান কিমান হৈছিলে 100 টকা। যিমান টকা লাভ হয় বা লোকচান হয় সেইটো আপোনালোকে উলিয়াই ল'ব লাগিব, তেতিয়াহে শতাংশত অংকটো কৰিব পাৰিব। লোকচানৰ ফৰ্মুলাটো কি আছিলে? লোকচান শতাংশ সমান ওপৰত লোকচান ডিভাইডেড বাই কিনা দাম ইনটু 100। এতিয়া আমাৰ লোকচান কিমান হৈছিলে? 100 ডিভাইডেড বাই কিনা দাম, কিনা দামটো কিমান আছিলে? 500 আমি লিখি ল'লোঁ, ইনটু 100। এতিয়া আমি যদি কটাকটি কৰোঁ, প্ৰথমতে আমি 100ৰ 0 দুটা আৰু 500ৰ 0 দুটা কটাকটি কৰি ল'লোঁ। 500ক কটাকটি কৰিলোঁ, কিমান হ'ল? 20 হ'ল। গতিকে লোকচান 20% হ'ল, মানুহজনে 20% লোকচানত কিতাপখন বেচিছিল। বেচা দামৰ যেতিয়া শতকৰা হাৰ উলিয়াবলৈ দিব, তেতিয়া কি কৰিব লাগিব? 100+ লাভৰ শতাংশ হৰণ 100 ইনটু কিনা দাম, এনেকৈ কৰিব লাগিব। এইটো আমি বেচা দামত লাভ যেতিয়া হয় সেই ফৰ্মুলাটো কৰি দেখালোঁ। এতিয়া আমি বেচা দামত যেতিয়া লোকচান হয় তেতিয়া এই ফৰ্মুলাটো ইউজ কৰিব লাগিব। ফৰ্মুলাটো হৈছে 100 - লোকচানৰ শতাংশ ডিভাইডেড বাই 100 ইনটু কিনা দাম। লাভ আৰু লোকচানৰ শতকৰা হাৰ উলিওৱা ফৰ্মুলাটো প্ৰায় একে। লাভত আপোনালোকে প্লাছ দিব লাগিব আৰু লোকচানত মাইনাছ দিব লাগিব। এতিয়া আমি এটা অংক কৰি চাম, অংকটোত আপোনালোকে ধুনীয়াকৈ বুজি পাব। দিয়া আছে কিনা দাম লষ্ট প্ৰাইচ ইকুৱেল 100, লাভ হৈছে প্ৰফিট ইকুৱেল 35%। এতিয়া আমি বেচা দাম অৰ্থাৎ চেলিং প্ৰাইচটো উলিয়াব লাগে। এতিয়া আমাক কিনা দামটো কিমান সেইটোও দি থৈছে আৰু লাভৰ শতাংশটো দি থৈছে। এতিয়া আমি এতিয়া বেচা দামটো উলিয়াব লাগে। আমি প্ৰথমতে ফৰ্মুলাটো পাতি লৈছোঁ। ফৰ্মুলাটোত কি আছিলে? 100+ লাভৰ শতাংশ ডিভাইডেড বাই 100 ইনটু কিনা দাম। এতিয়া আমি কি কৰিম? 100+ লাভৰ শতাংশটো কিমান আছিলে? 35 আছিলে, আৰু ডিভাইডেড বাই 100 ইনটু কিনা দাম কিমান আছিলে? 100 আছিলে। গতিকে আমি এইকেইটা পাতি ল'লোঁ। 100+ 35 যেতিয়া কৰি দিম কিমান হ'ব? 135 ডিভাইডেড বাই 100 ইনটু 100। এফালেও 100 আছে, এফালেও 100 আছে, এইকেইটা মিলি আছে, গতিকে কটাকটি কৰি দিলোঁ 100-এ 100-এ, আৰু 135টো থাকি গ'ল। গতিকে আমি এতিয়া পাই গ'লোঁ বেচা দামটো 135। এতিয়া আমি কিনা দামৰ অংক কৰিম। যেতিয়া কিনা দামক শতাংশত উলিয়াবলৈ দিয়ে তেতিয়া এইটো ফৰ্মুলা আমি ইউজ কৰিব লাগে। ফৰ্মুলাটো আছিলে 100 ডিভাইডেড বাই 100+ লাভ ইনটু বেচা দাম। এইটো আমি কিনা দামত যেতিয়া আমি লাভ পাওঁ তেতিয়া এইটো ফৰ্মুলা ইউজ কৰিব লাগে, আৰু কিনা দামত যেতিয়া আমি লোকচান হয় তেতিয়া আমি এইটো ফৰ্মুলা ইউজ কৰিব লাগিব। ফৰ্মুলাটো হৈছে 100 ডিভাইডেড বাই 100- লোকচান পাৰ্চেণ্ট ইনটু বেচা দাম। এতিয়া আমি কিনা দামত লাভ হোৱা আৰু কিনা দামত লোকচান হোৱাৰ শতাংশ কেনেদৰে উলিয়াই এটা অংকৰ সহায়ত বুজাই দিম। কুৱেশ্যনটো হৈছে, 10% লাভ লৈ বস্তু এটাক 550 টকাত বিক্ৰী কৰিলে বস্তুটোৰ কিনা দাম উলিওৱা। প্ৰশ্নটোত কৈছে 10% লাভ লৈ বস্তু এটাক 550 টকাত বিক্ৰী কৰিলে। এতিয়া আমি কিনা দামটোনো কিমান আছিলে উলিয়াব লাগে। কিনা দামৰ সূত্ৰটো আছিলে 100 ডিভাইডেড বাই 100+ লাভৰ পাৰ্চেণ্ট ইনটু বেচা দাম। আমি এতিয়া কি কৰিম? 100 ডিভাইডেড বাই 100+ লাভ শতাংশটো কিমান আছিলে? 10%। প্ৰশ্নটোত যিহেতু কৈছে 10% লাভ লৈ বেচিছিলে, গতিকে লাভৰ শতাংশটো হৈছে 10% ইনটু বেচা দাম কিমান বেচিছিলে? 550, গতিকে সেইটো আমি লিখি ল'লোঁ। এতিয়া চাব, 100 ডিভাইডেড বাই 100ৰ লগত যদি আমি 10টো প্লাছ কৰোঁ ইকুৱেল কিমান হ'ব? 110 হ'ব, আৰু ইনটু 550 হৈ আছে। এতিয়া আমি 110টোৱে 550টোক কটাকটি কৰিব পাৰিম। 0-এ 0-এ কটাকটি হ'ল আৰু 11 ইনটু 5 ইকুৱেল 55।
মানে 5×55 হল আৰু এতিয়া 100 টোৰ লগত আমি হে পোৱা 5 টো ইনটু কৰি দিলো ইকুৱেল কিমান হল 500 এতিয়া আমি গম পালো বস্তুটোৰ কিনা দাম কিমান আছিল 500 মানে বস্তুটো 500 ত কিনি 550 ত বিক্ৰী কৰা হৈছিল নেক্সট কোৱেশ্চনটো হৈছে 20% লোকচানত বস্তু এটাক 400 টকাত বিক্ৰী কৰিলে বস্তুটোৰ কিনা দাম উলিওৱাম মানে ইয়াত কৈছে 20% লোকচান কৰি বস্তু এটাক 400 টকাত বিক্ৰী কৰিলে বস্তুটোৰ কিনা দাম উলিয়াবলৈ দিছে এতিয়া আমি প্ৰথমতে লিখি ললোঁ বেচা দাম সমান 400 টকা লোকচান হ'ল সমান 20% এতিয়া কিনা দামটো উলিয়াম ফৰ্মুলাটো কি আছিলে 100 ÷ 100 - লোকচান% ইনটু বেচা দাম যিহেতু লোকচান হৈছিলে সেইবাবে মাইনাছ লোকচান পাৰ্চেণ্টটো লিখি লৈছোঁ এতিয়া আমি ওপৰত 100 লিখিলোঁ ÷ 100 - লোকচানটো কিমান হৈছিলে 20% গতিকে সেইটো লিখি ল'লোঁ ইনটু বেচা দামটো কিমান আছিলে 400 সেইটো লিখি ল'লোঁ এতিয়া ওপৰত 100 হৈ আছে ÷ 100ৰ লগত 20% মাইনাছ কৰিলে কিমান হ'ব 80 ইনটু 400 এতিয়া আমি 400ৰ জিৰ' এটা কাটিলোঁ এইফালে 80ৰ জিৰ'টো কাটি দিলোঁ এতিয়া 8×40 কটাকটি কৰিলোঁ ইকুৱেল কিমান হ'ল 5 হ'ল এতিয়া আমি এই থাকি যোৱা 100টোৰ লগত 5 ইনটু কৰিলোঁ ইকুৱেল হ'ল 500 গতিকে কিনা দামটো আমি গম পালোঁ ব্যক্তিজনে 500ত বস্তুটো কিনিছিল নেক্সট কুৱেশ্যনটো হৈছে এজন দোকানীয়ে 2খন ফেন প্ৰতিখনত 2376 টকাকৈ বিক্ৰী কৰিলে এখনত 10% লাভ হ'ল আৰু আনখনত 10% লোকচান হ'ল দোকানীজনৰ শতকৰা কিমান লাভ আৰু লোকচান হ'ল আমি লিখি ল'লোঁ লোকচান সমান যিহেতু লোকচান হৈছে সেইবাবে আমি -10 বুলি লিখিলোঁ যিহেতু লাভ হৈছে সেইবাবে আমি 10% লাভ লিখি লৈছোঁ মই আগতে দেখুওৱা ফৰ্মুলাকেইটাত এইটো অংক কৰিব নোৱাৰি এইটো পৰীক্ষাত খুব বেছি আহি থকা দেখা যায় এই ফৰ্মুলাটো অলপ বেলেগ ধৰণৰ হয় মই কৰি দেখাই দিছোঁ ফৰ্মুলাটো হৈছে x + y + x * y / 100 যেতিয়া অংকত 10% লাভ হৈছে 10% লোকচান হৈছে দুইটা দিয়া থাকিব বা 20% লাভ হৈছে 20% লোকচান হৈছে এনেকৈ যদি দিয়া থাকে তেতিয়া এইটো ফৰ্মুলা ব্যৱহাৰ কৰি অংকটো কৰিব লাগিব লোকচানৰ সংখ্যাটোক আমি x হিচাপে ধৰিছোঁ আৰু লাভৰ সংখ্যাটোক আমি y হিচাপে ধৰিছোঁ x + y আছে x মানটো কিমান হ'ব -10 আৰু y মানটো কিমান হ'ব 10 তাৰপাছত x * y আছিলে x মানটো কিমান আছিলে -10 * y মানটো কিমান আছিলে 10 ÷ 100 যিহেতু এইফালে -10 আৰু এইফালে +10 আছে এই দুইটা আমি কটাকটি কৰিলোঁ তাৰপাছত 100ৰ শূন্য দুটাই দুইটা 10ৰ শূন্য দুটা কাটি ললোঁ এতিয়া আমাৰ -1 আৰু 1 সংখ্যা দুটা থাকি গ'ল আৰু দুইটা আমি ইনটু কৰি দিলোঁ -1 * 1 = -1 গতিকে আমি গম পালোঁ 1% লোকচান হ'ল ইয়াত যে -1টো হৈছে -1টোৱে লোকচানক বুজাইছে বন্ধু বান্ধৱীসকল মই DL.Ed-ৰ পেট এক্সামৰ বাবে আগতেও বহুত ভিডিঅ' বনাই থৈছোঁ যদি চোৱা নাই ডেছক্ৰিপশ্যনত লিংক থাকিব চাব পাৰিব তেতিয়াহ'লে বন্ধু বান্ধৱীসকল আজি ইমানখিনিয়ে আছিল লাভ আৰু লোকচানৰ কিছুমান গুৰুত্বপূৰ্ণ অংক যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট কৰি দিব চেনেলটোত যদি প্ৰথমবাৰৰ বাবে আহিছে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'বলৈ নাপাহৰিব পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে লগ পাম ধন্যবাদ